খুব ভাল লাগিছে মোৰ 3 বছৰ আজি প্ৰচেষ্টা আছিলে মই 2019 বৰ্ষতে আৰম্ভ কৰিছিলোঁ তাৰ আজি ফল এটা পাইছোঁ আৰু বিশেষভাৱে মোৰ বেছি ভাল লাগিছে কিয় কাৰণ মোৰ অকল মাতৃ আছে পিতৃ নাই সৰুৰ পৰা পিতৃ আৰু মাতৃ দুয়োজনেৰে ভাৰ বহন কৰি আহিছে আৰু যাৰ কাৰণে মই আজি সফলতা অৰ্জন কৰিছোঁ আৰু মোৰ এই সফলতাৰ গোটেইখিনি শ্ৰেয় 100% শ্ৰেয় মানে মোৰ মাতৃ হয় বুলিহে মই ক'ব বিচাৰিছোঁ মই জাষ্ট পঢ়িছোঁহে আৰু বাকী আনুষংগিক যিমানখিনি কৰিবলগীয়া আছে মাতৃ আৰু পিতৃ গোটেইখিনি মায়ে বহন কৰি হয় প্ৰত্যাহ্বানৰ কাৰণে মই 2টা কথা ক'ব বিচাৰোঁ এটা হৈছে চেষ্টাৰ অসাধ্য একো নাই মই চেষ্টা কৰিছিলোঁ যাৰ কাৰণে ফল এটা পাইছোঁ আৰু সেয়া প্ৰমাণ কৰিছিলোঁ চেষ্টাৰ অসাধ্য একো নাই দ্বিতীয়তে মই দৰিদ্ৰতাই কেতিয়াও হেঙাৰ হ'ব নোৱাৰে বুলি মই কথাষাৰ আকৌ বা ইয়াত প্ৰমাণিত হৈছে বুলি মই অনুভৱ কৰিছোঁ আৰু সেইকাৰণে চাহ বাগিচাৰ দৰিদ্ৰতা আছে যদিও ল'ৰা ছোৱালী বা মোৰ ভাতৃসকলে চেষ্টা কৰি যাওক তেওঁলোকে সফলতা অৰ্জন কৰিব পাৰিবই তাকেতো কৈছো মই এইকেইটা বুজিয়েই নাপাইছো তথাপি ভালেই লাগিছে আপোনালোক যদি আহিছে ইয়াত এতিয়া বুজি পাইছো কি হৈছে কি নাই কেইটাতো মই বুজি পোৱা নাই আপোনাৰ সন্তানে যিহেতু ইমান কষ্ট কৰিছিলে আপুনি আপোনাৰ যথেষ্ট কষ্ট হৈছিলে আজি ইমান এটা ভাল পথ পাইছে আপুনি মানে কি ক'ব আজি মুহূৰ্তত এইটোতো মোৰ কৰ্মই আছিলে মই কৰিবই লাগে যে এইটো কৰ্মই আছে মোৰ মইতো নাজানো কি পঢ়িছো মই বাগানত পাত চিঙো কৈছে কোৱাটো মানে এতিয়া চবে আহিছে এইকাৰণে অলপ বুজি পাইছো নে আগততো মই বুজি পোৱা নাছিলো নহয় মোৰতো নিজৰ ডিউটি হয়তো কৰিবই লাগে ল'ৰা যি কৰক হয় নে নাই মোৰ ডিউটি হয় মোৰ কৰিবই লাগিব কি মূৰত নতুন ইলেক্ট্ৰনিক্স নে কিনিবলৈতো বহুত বস্তুৱে আছে পিছে বাজেট হে কম ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স এটি বঢ়িয়া সুযোগ লেটেষ্ট টেকনলজি আৰু বিশাল ৰেঞ্জ পাবলৈ উত্তম ডিলছ আৰু গ্ৰেট অফাৰ ৰিলায়েন্স ডিজিটেল ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স নাও লাইভ